মাতৃৰ পিণ্ড দিবলৈ গৈ নিখোজ দুই সন্তান। ব্ৰহ্মপুত্ৰত পিণ্ড দিবলৈ গৈ সন্ধানহীন দুই পুত্ৰ। বুধবাৰে পুৱাই হোৱা ধোৱা লাগিল ডিব্ৰুগড়ৰ মোহনা ঘাটত। মাতৃৰ ছমহীয়া শ্ৰাদ্ধৰ দিনা পুৱাই মোহনা ঘাটত পিণ্ড দিবলৈ গৈছিল দুই পুত্ৰ দিগন্ত কাকতি আৰু অনন্ত কাকতি। পিছে হঠাতে এগৰাকী মহিলাই হোৱা ধোৱা কৰাত গোট খালে স্থানীয় ৰাইজ। আজি মানে আমাৰ বৰমাৰ ছমহীয়া আছিলে, পিণ্ড দিবলৈ আহিছিলে। পিণ্ড দিবলৈ আহিবলৈ যাওঁ নিৰ্দেশ হৈ আছে। ইয়াৰে লোকেল আপোনাৰ মাইকী মানুহ এগৰাকীয়ে লগত লৈ গ'ল, আমাৰ ঘৰত গৈ খবৰ দিলেগৈ এনেকৈ এনেকৈ দুয়োজন পানীত পৰিলে বুলি। প্ৰথমে এজন পানীত পৰি যোৱাৰ পাছত ৰক্ষা কৰিবলৈ যোৱা আনজনো পৰিল পানীত, আৰু তেতিয়াই ঘটনা প্ৰত্যক্ষ কৰা মহিলাৰ চিঞৰত গোট খালে স্থানীয় ৰাইজ। দুই ভাতৃৰ লগতে গৈছিল দিগন্ত কাকতিৰ কণমানি কন্যা শিশুটি। কন্যা শিশুটিক ৰাইজে প্ৰত্যক্ষ কৰি চমজাই দিয়ে আৰক্ষী থানাত। এই দোকান আছিলতো, এই মাইকী মানুহ দুগৰাকীয়ে পৰিলে পৰিব হাল্লা গোল্লা কৰিলে, তেনেকুৱা মানুহ পৰিলে মানুহ পৰিলে কৰিলে, তেনেকুৱা মই দৌৰ মাৰি ওপৰলৈ গ'লোঁ। দেখিলোঁ যে মানে এনেকৈ কৰি থকা দেখি মই দৌৰ মাৰি মানে আমি এডাল লৈ গৈছিলোঁ। মই নিউটে নিউটে অলৰেডি মানুহজন তললৈ গুচি গ'ল। প্ৰথমতে আৰুজন ডুবিছে বুলি গম নাপাওঁ, মানে এজনে দেখা পাইছোঁ, আৰু এজন ল'ৰা জাপ মাৰিছিলে পানী তেওঁক ধৰিবলৈ, তেওঁ নেপালেগৈ মানে ইমান দিনলৈকে সোমাই গ'ল, মানে দুইজন হ'ল। আৰু যেতিয়া আমি এযোৰ চেনেল ওপৰত দেখিছোঁ এজন উপি আছে, তেতিয়া ডাউট কৰিছে দুজন হ'ব পাৰে। আমোলাপট্টি চাৰিআলিৰ দুই যুৱক ব্ৰহ্মপুত্ৰত ডুব যোৱাৰ পাছতেই স্থানীয় ৰাইজে দুৰ্যোগ ব্যৱস্থাপনা বিভাগক খবৰ দিয়ে যদিও সময়মতে উপস্থিত নোহোৱাৰ অভিযোগ ৰাইজৰ। দেখিছোঁ যে SDRF-এ এতিয়া 15 মিনিটৰ আগতে পাইছেহি যে 3 কিলোমিটাৰ ৰাস্তাটো আহিবলৈ 1-2 ঘণ্টা 45 মিনিট কেনেকৈ লাগিলে আমি বুজি পোৱা নাই। আৰু মই ফোন এটা কৰোঁতে তেওঁলোকে মোক এটাই কথা ক'লে যে DC পিনৰ পৰা আমালৈ তেলৰ ৰিচিপ অহা নাই, তেলৰ ৰিচিপ আহিলেহে আমি পঠাব পাৰিম। আমাৰ ওচৰত নাৱৰ কাৰণেও যাবলৈও তেল নাই আৰু গাড়ীৰ কাৰণে যাবলৈও তেল নাই। ইতিমধ্যে দুই যুৱকৰ সন্ধানত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে SDRF বাহিনীয়ে। ডিব্ৰুগড়ৰ পৰা জেচিম আহমেদ, News18 অসম নৰ্থ ইষ্ট।